মৰবা মই ইউটিউব চেনেল অসম টিভি লৈ আপোনাক সকলোকে স্বাগতম জনাইছো আজি এই ভিডিওটো কোনো এটা বিষয়ৰ ওপৰত বনোৱা নাই মই মনৰ কথাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ আগবাঢ়িছো আজি মোৰ 2K ওপৰত ছাবস্ক্রাইবাৰ হৈছে যিখিনি আপোনালোকৰ অবিহনে কি জানি মোৰ সম্ভৱ নহল হয় চাৰিদিনমানৰ আগত মোলৈ এটা গুগলৰ পৰা এখন লেটাৰ আহিছে এইখন পাই মই সেইদিনা বহুত সুখী হৈছিলোঁ আপোনাৰ গুগলৰ পৰা অহা লেটাৰখন এইখন ইয়াত আপোনাৰ গুগল এডচেন্স বুলি লিখা থাকে সেইটোত মোৰ এড্ৰেছটো আছে বাৰকোড গুগল এডচেন্স আৰু এই ভিতৰতে ইয়াত আপোনাৰ 6টা ডিজিটৰ এটা পিনক'ড থাকে আৰু সেই পিনক'ডটো মই গৈ নিজৰ চেনেলত ভেৰিফাই কৰিব লাগে তেতিয়া মোৰ চেনেলটো পেমেণ্টৰ ওপৰত সহায় হয় আমি লেটাৰখনত কি আছে ভিতৰত চাওঁ লিখা আছে গুগল এডচেন্স ইয়োৰ গুগল পাৰ্চনেল আইডেণ্টিফিকেশ্যন নাম্বাৰ পিন এইটো হ'ল মোৰ পিন নাম্বাৰ 411069 এই পিনটো গৈ মই গুগলৰ নিজৰ একাউণ্টত এণ্টাৰ কৰিলোঁ তেতিয়া মোৰ নিজৰ এড্ৰেছৰ পিনটো ভেৰিফিকেশ্যন হৈ যাব আগলৈও যাতে মোৰ এনেকৈ চেনেলটো আগবঢ়াই নিয়াত আপোনালোকে মোক উৎসাহ আৰু প্ৰেৰণা প্ৰদান কৰে তাৰ বাবে আপোনালোকক অনুৰোধ জনালোঁ যিসকলে মোৰ ভিডিঅ'বিলাক চাই কিন্তু ছাবস্ক্ৰাইব কৰি নলয় তেওঁলোককো মই বহুত ৰিকুৱেষ্ট জনাইছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ জয় আহোম